নমস্কাৰ জ্যোতিকা মিক্সৱাইটিৰ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ফ্ৰেণ্ডছ প্ৰথমতে জনাইছোঁ স্বাধীনতা দিৱসৰ বহুতো শুভেচ্ছা আপোনালোকৰ মাজলৈ আজি লৈ আহিছোঁ এয়া মই পিন্ধি থকা চাদৰখন দেখিছেনে এয়া জাতীয় পতাকাৰ ৰঙৰ লেচেৰে কৰা এযোৰ কাপোৰ আৰু কম সময়তে সহজ পদ্ধতিৰে কৰা এযোৰ কাপোৰ আৰু এই কাপোৰযোৰ মই কেনেকৈ কৰিলোঁ তাৰ এটি সৰু ভিডিঅ' লৈ আহিছোঁ ফ্ৰেণ্ডছ যেহেতু কাইলৈ স্বাধীনতা দিৱস আৰু এই কাপোৰযোৰ পিন্ধি যদি আপোনালোকে ফ্লেগ হোষ্টিং কৰিবলৈ যায় নিজৰে ভাল লাগিব নহয়নে লেচ যেহেতু ইয়াতে অৰেঞ্জ সেফ্ৰন কালাৰ হোৱাইট কালাৰ গ্ৰীণ কালাৰ লেচ লগাইছোঁ আৰু বেলেগ কোনো ধৰণৰ ৰং ইউজ কৰা নাই জাতীয় পতাকাৰ অশোক চক্ৰৰ মাজত থকা নীলা ৰংটো অকণমান ইউজ কৰিছোঁ তাৰ বাহিৰে এই চাৰিটা ৰঙৰ বাহিৰে কোনো ধৰণৰ ৰং বা লেচ ইউজ কৰা নাই আৰু কেনেকৈ সহজ পদ্ধতিৰে কাপোৰযোৰ কৰিলোঁ আহা ফ্ৰেণ্ডছ ভিডিঅ'টোৰ মাজলৈ যাওঁ ফ্ৰেণ্ডছ কাপোৰযোৰত আচলত দিছোঁ এনেকৈ আচলতে তিনি পাহ ফুল দিছোঁ আৰু ওপৰলৈ দুপাহ দিছোঁ ফ্ৰেণ্ডছ এয়া লৈছোঁ তিনি ধৰণৰ লেচ এয়া গ্ৰীণ সেফ্ৰন আৰু হোৱাইট এয়া হৈছে জাতীয় পতাকাৰ ৰং আৰু সেউজীয়া বগা আৰু এয়া গেৰুৱা ৰং এই তিনিওটা ৰঙেৰে মই আজি কাপোৰযোৰ কৰিম যিহেতু স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি কাপোৰযোৰ কৰিবলৈ ৰেডি কৰিছোঁ ফ্ৰেণ্ডছ আগৰ ভিডিঅ'টো আপোনালোকক এনেকৈ তিনিটা ৰঙেৰে কেনেকৈ ব্ৰাছেৰে ধুনীয়াকৈ ফুল কৰিব পাৰি একেডাল ব্ৰাছেৰে তিনিটা ৰং লগাই আকৌ এনেকৈ গছৰ পাতত তিনিটা কালাৰ কৰি কেনেকৈ পেইণ্টিং কৰিব পাৰি আগৰ ভিডিঅ'সমূহত দি ৰাখিছোঁ নিশ্চয় আপোনালোকৰ মনত আছে আৰু জাতীয় পতাকাৰ তিনিটা ৰঙেৰে আজিও এযোৰ কাপোৰ কৰি উলিয়াম আপোনালোকে পিন্ধা দেখিছে অকণমানকৈ আৰু এয়া আমি পাততো কৰি দেখুৱাইছিলোঁ সেফ্ৰন কালাৰ হোৱাইট কালাৰ গ্ৰীণ কালাৰ দি এনেকৈ পাতৰ পেইণ্টিং মানে লিফ পেইণ্টিং কৰিও দেখুৱাইছিলোঁ তাৰপিছতে আপোনালোকৰ মনত আছে উডেন ব্লকতো মই তিনিটা কালাৰ দি পেলাই জাতীয় পতাকাৰ ৰঙেৰে কাপোৰ কৰি দেখুৱাইছোঁ আৰু আপোনালোকৰ নিশ্চয় সেয়া মনত আছে এইদৰে উডেন ব্লক দি পেলাই এয়া সেফ্ৰন হোৱাইট গ্ৰীণ কালাৰ একেটা মানে হেৰিয়াৰ পাত্ৰত থৈ এনেকৈ গোলাপ ফুল কৰা আগতে নিশ্চয় কাপোৰযোৰ মনত আছে আপোনালোকৰ আৰু আজিও লৈ আহিছোঁ তেনে এক ধুনীয়া ডিজাইনৰ কাপোৰ আৰু এই লেচখিনিৰে কাম কৰিম আপোনালোকে চাই থাকক ফ্ৰেণ্ডছ কৈছোঁৱে জাতীয় পতাকাৰ ৰঙেৰে লেচখিনি কাটি ল'লোঁ আৰু এয়া সেফ্ৰন কালাৰ লৈছোঁ এক্ৰিলিকৰ ৰঙে আৰু এয়া লৈছোঁ গ্ৰীণ কালাৰ হোৱাইট কালাৰ গোটেইকেইটা জাতীয় পতাকাৰ ৰং লৈছোঁ আৰু এটুকুৰা ৰবৰ লৈছোঁ ইজি প্ৰচেছৰ পদ্ধতিৰ কাৰণে আৰু লৈছোঁ এটা গ্লিটাৰ আৰু এযোৰ কাপোৰ লৈছোঁ এইখন চাদৰখন ৰোলেক্স দিয়া কণাৰ চাদৰ আৰু মেখেলাখন হৈছে পলিপাটৰ ফুল এপাহ ধুনীয়াকৈ আঁকি ল'লোঁ আঁকি লোৱাৰ পিছত এতিয়া ফুলপাহ পেঞ্চিলৰ সহায়ত গোটেই কাপোৰখনত মানে এয়া ড্ৰ কৰি ল'লোঁ আৰু এয়া লৈছোঁ সেফ্ৰন কালাৰৰ ফুল মানে পাৰি লৈছোঁ ওপৰে গেৰুৱা মাজত শুকুলা তলত চিয়ামল এনেকৈ জাতীয় পতাকাৰ ৰং কেনেকৈ আছে তেনেকৈ পাৰি লৈছোঁ আৰু মোৰ ভাল লাগিল ডিজাইনটো এনেকৈ আৰু এনেকৈ ভাবিলোঁ গোটেই কাপোৰযোৰ কৰি উলিয়াওঁ আৰু এনেকৈ পাৰাৰ পিছতহে মই আচলতে মানে আঠাখিনি লগাম প্ৰথমতে গোটেই কাপোৰযোৰত মই ফুলখিনি পাৰি ল'লোঁ যিহেতু কিমান ফুল লাগিব কি কথা একো আইডিয়া নাই আৰু সেইকাৰণে ধুনীয়াকৈ কাপোৰত ফুলখিনি পাৰি লৈ আপোনালোকক ইমান দেখুৱাই থকা নাই আৰু এপাহ ফুল দেখুৱাইছোঁ আৰু প্ৰথমতে মই ব্ৰাছডাল ইউজ কৰিছিলোঁ ব্ৰাছডাল অৱশ্যে লাগে যদিও মই ৰবৰৰ মানে ব্লক বনাই লওঁ ব্ৰাছডালে কাম নকৰিলে মোৰ শান্তি নালাগে আপোনালোকক কৈছোঁৱে প্ৰথমতে ব্ৰাছ ইউজ কৰিছিলোঁ আৰু কাষত যিটো আঠা আছে সেই আঠাটোৰে ফুলখিনি আঠা লগাই যাম আৰু পাতৰ ৰংখিনি এয়া সেফ্ৰন কালাৰ গ্ৰীণ কালাৰ হোৱাইট কালাৰ তেনেকৈ দিবলৈ ট্ৰাই কৰিছিলোঁ প্ৰথমতে ব্ৰাছেৰে ধুনীয়াকৈ কালাৰখিনি দিবলৈ লৈছিলোঁ পিছত বহুত সময় লাগিব ভাবিলোঁ কাপোৰযোৰ যিহেতু সোনকালে মোৰ উলিয়াব লাগে কাইলৈ পিন্ধিবই লাগিব সেইকাৰণে আচলতে মই ৰবৰডাল কাটি থোৱাই আছে আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ আৰু সেইকাৰণে ৰবৰডালো ব্যৱহাৰ কৰিম আপোনালোকক দেখুৱাম বাৰু এতিয়া চাওক ইয়াক কিমান ধুনীয়া লাগিছে মানে তিনিওটা ৰং লৈছোঁ লগতে যিটো অশোক চক্ৰৰ মাজত থকা নীলা ৰংটো সেই নীলা ৰংটো অকণ ইউজ কৰিছোঁ পাততে তাৰমানে চাৰিটা ৰঙেৰে গোটেই কাপোৰযোৰ কৰিলোঁ আমাৰ জাতীয় পতাকাৰ তিনিটা মূল ৰঙৰ লগত চক্ৰটোৰ নীলা ৰংটো অকণ ব্যৱহাৰ কৰিছোঁ আৰু এনেকৈ কাপোৰযোৰ সম্পূৰ্ণ হ'ব আপোনালোকে দেখিছে অকণমান আৰু এইটো আঠাৰ সহায়তে এতিয়া গোটেই কাপোৰযোৰ যিমানখিনি আঠা দিব লগা আছে দি যাম সকলোবোৰ ভিডিঅ' কৰি আপোনালোকক দেখুৱাই থকা নাই যিহেতু আপোনালোকে দেখিছে আগৰ ভিডিঅ'সমূহত মই কেনেকৈ আঠা লগাই পেলাই বহুত ধৰণৰ লেচৰ ভিডিঅ' দিয়ে ৰাখিছোঁ নহয় জানো সেইকাৰণে ৰবৰডালৰ কথা কৈছে যিহেতু এয়া ডাঙৰ ৰবৰডাল আৰু সৰু ৰবৰডাল এনেকৈ কাটি লৈ পেলাই অলপ ফুলৰ পাহ মানে পাতৰ হেৰিবোৰ দি গৈছে ডিজাইনবোৰ দি গৈছোঁ তাৰপিছত ব্ৰাছডালেৰে অলপ কাম কৰি দিছোঁ সৰু ৰবৰডালে সৰু কাম কৰিছোঁ আৰু ডাঙৰ পাতখিলাই ডাঙৰ ৰবৰডাল কাটি লৈছোঁ আৰু এনেকৈ কৰিছোঁ
তিনিটা ৰং উলিয়াই লৈছোঁ, আপোনালোকক দেখুৱাম বাৰু। এয়া চাওক। তাৰপিছত ফুলৰ কামখিনিলে ফুলখিনি এনেকৈ ধুনীয়াকৈ পাৰি লোৱাৰ পিছতহে মই এয়া আঠা ব্যৱহাৰ কৰিছোঁ। আঠাটো ভালকৈ লগাব আপোনালোকে ওপৰত। এয়া মই ওপৰত চেফ্ৰন কালাৰে দিবলৈ ট্ৰাই কৰিছোঁ আৰু তলত এয়া গ্ৰীণ। এইদৰে জাতীয় পতাকাৰ তিনিটা ৰঙৰ এয়া লেচ কাটি পেলাই ক্ৰমান্বয়ে লগাই গৈছোঁ আঠাৰ সহায়ত, আৰু গোটেই কাপোৰযোৰ এনেকৈ কৰিছোঁ। আৰু এডাল ৰবৰে কাটিছিলোঁ, আৰু এয়া তিনিটা ৰং উলিয়াই লৈছিলোঁ ৰবৰডাল ব্যৱহাৰ কৰিবৰ কাৰণে। এয়া কাট কৰি লওঁতে এনেকুৱা হৈছিল, চাওকচোন, আঁকি পেলাই কাটিছিলোঁ। এইদৰে সাধাৰণ 5 টকীয়া ৰবৰ এটুকুৰে ধুনীয়া পাতৰ শ্বেপ এটা লৈ মই কাম কৰাৰ কাৰণে খুব সোনকালে কামটো হৈ গৈছিল। আৰু এডাল সৰু ৰবৰ লৈছিলোঁ আৰু এডাল ডাঙৰ ৰবৰ লৈছিলোঁ। আগতে কেইবাযোৰো কাপোৰ আপোনালোকক দেখুৱাইছোঁ এনেধৰণে। আৰু তিনিওটা ৰং মই আপোনালোকক দেখুৱালোঁ, যেনেকৈ এখন প্লাষ্টিকৰ ওপৰত মানে ডাঠ এখন ঢাকনিৰ ওপৰত ৰংখিনি দি লৈ এয়া ৰবৰডালত লগাই লগাই এনেকৈ পাতৰ মানে শ্বেপবোৰ দি গৈছোঁ। এইদৰে 2 টুকুৰা ৰবৰ কাটি লোৱাৰ কাৰণে মোৰ কামটো কৰিবলৈ খুব সহজ হৈ পৰিছিল আৰু কম সময়তে কামটো হৈ গৈছিল। অৱশ্যে মই ব্ৰাছ ইউজ নকৰা নহয়, কৰিছোঁ। মাজে মাজে অলপমান শ্বেডিং দি দিছোঁ। আৰু এয়া চাওক, এয়া ব্ৰাছডালৰ সহায়ত হোৱাইট কালাৰ লগাই লগাই অকণ অকণ শ্বেডিং দি দিছোঁ। আৰু এনেকৈ গোটেই কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ। গোটেই কাপোৰযোৰ আপোনালোকক দেখুৱাই নাথাকোঁ, যিহেতু যথেষ্ট দীঘল হৈ যাব। আপোনালোকে ধুনীয়াকৈ আইডিয়া পালে খুব কম সময়ৰ ভিতৰতে এনেকৈ ধুনীয়া ধুনীয়া কাপোৰ কৰি উলিয়াব পাৰি। আচলতে স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি মোৰ ভিডিঅ'টো, আৰু স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি জাতীয় পতাকাখন আমি সকলোৱে ভাল পাওঁ, সন্মান কৰোঁ। আৰু সেই ৰংকেইটাও সঁচাকৈ খুবেই সুন্দৰ আৰু বহুত অৰ্থ আছে, আপোনালোকে জানেই সকলোৱে। এই তিনিওটা ৰঙৰ অৰ্থৰে এই কাপোৰযোৰো তেনেকৈ বনালোঁ। আৰু সকলোকে আকৌ এবাৰ স্বাধীনতা দিৱসৰ ওলগ জনাইছোঁ। আপোনালোকে সুস্থ থাকক, ভালে থাকক। আৰু চাওক, ইমান সুন্দৰ লাগিছে নহয় জানো। আৰু ৰবৰ দি দিয়াৰ কাৰণে মোৰ খুব সহজতে কম সময়তে কাপোৰযোৰ হৈ গ'ল। আৰু আপোনালোককো মোৰ এই আইডিয়াটো দিলোঁ, আপোনালোকে কেতিয়াবা কৰি চাব পাৰে। খুব কম সময়ত উলিয়াবৰ কাৰণে অতি সহজ হৈ পৰিব। আৰু নীলা ৰংটো মাজে মাজে অকণমান ইউজ কৰিছিলোঁ, ইয়াত ডট ডট দি দিছোঁ। আৰু গোটেই কাপোৰযোৰ এনেকৈ কৰিছোঁ। শেষত মই গ্লিটাৰ ইউজ কৰিম। আৰু এয়া চাওক, ডট ডট দি দিছোঁ। পাতসমূহত ধুনীয়াকৈ গল্ডেন গ্লিটাৰো লগাই দিম, আপোনালোকে চাওকচোন। এয়া ফ্ৰেণ্ডছ, এয়া হৈছে গল্ডেন গ্লিটাৰ। যিহেতু চাদৰখনৰ মাজে মাজে চিকনা এটা আছে, ভাবিলোঁ পাতখিনিৰ কাষে কাষেও গল্ডেন গ্লিটাৰটো দি দিওঁ, তেতিয়া অন্ততঃ খুব সুন্দৰকৈ জিলিকিব। আৰু হয়ো যেতিয়া শুকাই গৈছে ধুনীয়াকৈ কাপোৰযোৰ চিকনা উঠিছে। মেখেলাখনো তেনেকৈ চাদৰখনৰ আচলত তিনিটাকৈ দিছোঁ, মানে পাঁচটাকৈ দিছোঁ। মেখেলাখনতো একেধৰণে দিম। ফ্ৰেণ্ডছ, এতিয়া কওকচোন, ভিডিঅ'টো চাই কেনে পালে? যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ, আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা।